আমি বহুতো শিল্পীৰ পৰা গীত শুনিলোঁ, কিন্তু এতিয়া আমি আমাৰ ষ্টুডিঅ'ত আমন্ত্ৰণ জনাইছোঁ সৃজনী ভাস্য মহন্তক। সৃজনী, এই মুহূৰ্তত তোমাক স্বাগতম জনাইছোঁ আমাৰ ষ্টুডিঅ'লৈ অহাৰ কাৰণে। থেংক ইউ ভেৰি মাছ। মই সকলোকে শাৰদীয় চেনেহ আৰু সম্ভাষণ জনালোঁ। খুব সুন্দৰ গীত এটি গালা প্ৰিয়ংকা, খুব ভাল লাগিলে। চাৰিওদিশে কহুৱা পিলিছে, উখল মাখল পৰিৱেশ, তোমাৰ কেনেকুৱা অনুভৱ হৈছে? খুব ভাল লাগিলে। লাহে লাহে যেতিয়া খুব সুন্দৰ গীত এটি শুনালে, খুব ৰোমান্টিক গীত এটি, ভিতালী বা কাৰোবালৈ মনত পৰি আছিল নেকি গীতটি গাওঁতে? অকণমান অকণমানটো পৰি থাকিবই। শাৰদীয় দুৰ্গোৎসৱে কঢ়িয়াই আনক সুখ সমৃদ্ধি আৰু শান্তি। আপোনালোকে চাই থাকক পূজাৰ গান। শাৰদীয় দুৰ্গোৎসৱ উপলক্ষে আয়োজন কৰিছিলোঁ আমাৰ এই বিশেষ অনুষ্ঠান পূজাৰ গান, আৰু বহুতো শিল্পী আছে গীত শুনাব মধুৰ সুমধুৰ। কিন্তু দৰ্শকসকল, এতিয়া আমি যাব বিচাৰিম আমাৰ সাংবাদিকৰ ওচৰলৈ, তেখেত গুৱাহাটী মহানগৰীৰ এক পূজাস্থলীত উপস্থিত আছে। স্বাগতম। শাৰদীয় দুৰ্গোৎসৱ উপলক্ষে আয়োজন কৰিছোঁ আমাৰ এই বিশেষ অনুষ্ঠান পূজাৰ গান। ষ্টুডিঅ'ত মই দীপচনে আৰু মই বৰ্ণালীয়ে আপোনালোকক স্বাগতম জনাইছোঁ। বাইদেউ, চাৰিওদিশে কহুৱা ফুলিছে, পূজা মণ্ডপত পূজা চলিছে, আপোনাৰ কেনেকুৱা অনুভৱ হৈছে? খুব ভাল লাগিছে। হয়, দৰ্শকসকল, পূজাৰ গানত এতিয়া আমি আমন্ত্ৰণ জনাই আনিছোঁ কণ্ঠশিল্পী পিয়াচি সেনগুপ্তাক। পিয়াচি, তোমাক ষ্টুডিঅ'ত স্বাগতম জনাইছোঁ আৰু দুৰ্গা পূজাৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। নমস্কাৰ, ধন্যবাদ। আপোনালৈ থাকিল দুৰ্গা পূজাৰ শুভেচ্ছা। ধন্যবাদ পিয়াচি। আৰু পূজা এবাৰ ক'ত ক'ত চালা তুমি? পূজা চাইছোঁ, আমাৰ ঘৰৰ ওচৰতো পূজা আছে। দৰ্শকসকল, পূজাৰ গানত আৰু বহুতো শিল্পী আহিব, বহুতো শিল্পীৰ পৰা গীত শুনিম, কথা পাতিম। কিন্তু আমি পোনপটীয়া সম্প্ৰচাৰৰ বাবে যাব বিচাৰিম এক পূজা মণ্ডপলৈ, য'ত উপস্থিত আছে আমাৰ সাংবাদিক। শাৰদীয় দুৰ্গোৎসৱ উপলক্ষে আয়োজন কৰিছোঁ দৰ্শকসকল আমাৰ এই বিশেষ অনুষ্ঠান সুৰযুদ্ধ, আৰু এই সুৰযুদ্ধত আমি দুগৰাকী শিল্পীক আমন্ত্ৰণ জনাই আনিছোঁ। এই শিল্পী দুগৰাকী হ'ল খুব কম সময়ৰ ভিতৰতে প্ৰতিষ্ঠা লাভ কৰা আমাৰ সকলোৰে মৰমৰ শিল্পী প্ৰিয়ংকা ভৰালী, আৰু লগতে আছে সীমান্ত শেখৰ। প্ৰিয়ংকাৰ ওচৰলৈ আহিছোঁ। প্ৰিয়ংকা, কন্নড় বোলছবি এখনত গীত গাইছা, গতিকে গীত গোৱাৰ অনুভৱ কেনেকুৱা তোমাৰ বাৰু? খুব ভাল লাগিলে। দৰ্শকসকল, সুৰযুদ্ধত এক খুব সুন্দৰ পৰিৱেশৰ সৃষ্টি হৈছে। প্ৰিয়ংকা ভৰালীয়ে গীত গাইছে, উত্তৰ দিছে সীমান্ত শেখৰে, আৰু সীমান্ত শেখৰে গীত গাইছে, উত্তৰ দি আছে প্ৰিয়ংকা ভৰালীয়ে। কিন্তু দৰ্শকসকল, এতিয়া আমি যাম গুৱাহাটী মহানগৰীৰ এখন পূজা মণ্ডপত, য'ত উপস্থিত আছে আমাৰ সতীৰ্থ সাংবাদিক।